হেই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আৰু আজি মই বহুদিনৰ মূৰত এটা হেল্থ টিপছৰ ওপৰত ভিডিঅ' বনাবলৈ আহিছোঁ। আৰু এই ভিডিঅ'টি বিশেষকৈ নতুনকৈ মাক দেউতাক হোৱাসকলৰ কাৰণে খুব বেছি জৰুৰী বুলি ভাবি ভিডিঅ'টি বনাইছোঁ। আৰু আপোনালোকে মোৰ যিসকলে আগৰ ভিডিঅ'বিলাক চাই থাকে, ভ্লগবিলাক চাই, তো তেওঁলোকে নিশ্চয় গম পায় মই এজনী স্বাস্থ্যকৰ্মী হয়। তো আমাৰ গৰ্ভৱতী আৰু শিশুৰ লগতে বহুত বেছি কাম থাকে। তো তাৰ কাৰণে আজি মই ভাবিছোঁ, শিশুসকলৰ যিহেতুকে ঠাণ্ডাৰ দিন ন, ডিচেম্বৰ মাহ পৰিছে, তো ঠাণ্ডা গৰমৰ দিন গৈ ঠাণ্ডা দিন পৰিছে, ইফালে জানুৱাৰী মাহ আহি আছে ঠাণ্ডা বেছিকৈ। তো ঠাণ্ডাৰ দিনত বিশেষকৈ সৰু ল'ৰা ছোৱালীসকলৰ আৰু 65 বা 60 বয়সৰ 60 বছৰৰ ওপৰৰ যিখিনি আমাৰ লোক আছে, তেওঁলোকৰ কাৰণে এই বেমাৰটি মানে বহুত বেছি হোৱা দেখা যায়। বিশেষকৈ বাচ্চাসকলৰ ক্ষেত্ৰতো বহুত বেছি হোৱা দেখা যায়। আৰু এইটো কেনেকৈ ৰোধ কৰিব পাৰি আৰু এইটো হোৱা বুলি আপুনি কেনেকৈ গম পাব, তাৰ ওপৰত মই কিছু আপোনালোকৰ লগত আলোচনা কৰিম। তেতিয়াহ'লে বলক আপোনালোকক প্ৰথমতে মই এখন দেখুৱাওঁ। তো এইখন এইখনত ধুনীয়াকৈ আছে যে নিমনীয়া। আচলতে প্ৰথমতে জানো হওক, নিমনীয়ানো কি? আমাৰ কি হয় সাধাৰণতে, যেতিয়া শিশু এটাৰ কাহ হয়, জ্বৰ হয়, তেতিয়া ভবা যায় কাহ জ্বৰ হৈছে। এনেকুৱা কিছুমান আজিকালি বাৰু গাৰ্জেনবিলাক খুব বেছি চিনচিয়াৰে হৈছে, সাৱধানে হয়, কিন্তু এনেকুৱা কিছুমান গাৰ্জেন আছে যিয়ে নেকি, সকলোৰে কথা কোৱা নাই, যিয়ে নেকি জ্বৰ হ'লে ফাৰ্মাচীৰ পৰা টেবলেট বা মেডিচিন আনি বাচ্চাটোক খুৱাই দিয়ে আৰু অকণমান কমি যায়, আকৌ হয়, আকৌ খুৱাই তেনেকৈ থাকে, থাকি থাকি লাষ্টত কি হয়, নিমনীয়া নামৰ এই বেমাৰবিধে পায় আৰু বাচ্চা মানে মৃত্যুমুখতো পৰি যায়। লাষ্ট ষ্টেজত যেতিয়া হস্পিটেল পায়, তো লাষ্ট ষ্টেজত হস্পিটেল পালেতো ডক্টৰে বচাব নোৱাৰিব ন, তো তেনেকৈ ফাৰ্মাচীৰ পৰা মেডিচিন আনি খাব নালাগে। ডক্টৰক জ্বৰ কাহ হ'লে সৰু বাচ্চাৰ ক্ষেত্ৰত, এনেকুৱা দিনত জ্বৰ কাহ হ'লে আপোনালোকে ডক্টৰৰ ওচৰত যাব লাগে। আৰু এতিয়া প্ৰথম কথা জানো হওক, নিমনীয়া কি? নিমনীয়া হৈছে আমাৰ ইনফেকশ্যন আৰু ইনফ্লেমেশ্যন। ইনফেকশ্যন আৰু মানে ইনফ্লেমেশ্যন হয় লাংছত, আৰু লাংছত মানে কাফ জমা হৈ যায়। তো তাৰ কাৰণে উশাহ নিশাহ লোৱাত বহুত বেছি কষ্ট হয় আৰু তেনেকৈ কাফ জমা হৈ উশাহ নিশাহ লোৱাত কষ্ট পাই পাই বাচ্চা মৰি থাকে। তো এতিয়া জানো আহক, নিমনীয়া হোৱা বুলি সাধাৰণতে জ্বৰ কাহ হ'লে আপোনাৰ নিমনীয়া নহয়, নহ'বও পাৰে। তো আপোনালোকে নিমনীয়া যে হৈছে বেবীটিৰ বা শিশুটোৰ আপোনালোকে কেনেকৈ গম পাব? ইয়াতে ধুনীয়াকৈ দিয়াই আছে, মই আপোনালোকক কৈ দিছোঁ। চৰ্দি আৰু কাহ বৃদ্ধি হোৱা, মানে চৰ্দি আৰু কাহ হৈ আছে কিন্তু অতিপাত যদি চৰ্দি কাহ হৈ থাকে, তেতিয়াহ'লে আপোনালোকে গম পাব নিমনীয়া হৈছে। আৰু লগতে শিশুটিয়ে যদি গাখীৰ খাই আছে, ছমাহলৈকে যদি গাখীৰ খোৱা শিশু হয়, তেতিয়াহ'লে সেই শিশুটিয়ে গাখীৰ খোৱাটো বন্ধ কৰি দিব আৰু লগতে খুব বেছি কান্দিব। তাৰপিছত দ্ৰুত উশাহ নিশাহ, মানে বহুত বেছি ঘনে ঘনে উশাহ নিশাহ ল'ব, এনেকুৱা লাগিব বাপৰে, আপোনালোকক দেখিয়ে মানে ভয় লাগিব, ইমান মানে খৰখৰকৈ উশাহ নিশাহ ল'ব। তাৰপিছত আছে উশাহ লওঁতে বুকু ভিতৰলৈ সোমাই যায়, মানে শিশুটিৰ যেতিয়া উশাহ ল'ব বুকুখন ভিতৰফালে সোমাই যাব। সাধাৰণতে উশাহ ল'লে কি হয়, বুকুখন আমাৰ ওপৰলৈ উঠি আহে। যেতিয়া শিশুটিৰ নিমনীয়া নামৰ বেমাৰবিধে পাব, তেতিয়া কি হয়, শিশুটিৰ বুকুখন ভিতৰফালে সোমাই যাব। তাৰপিছত অতিপাত জ্বৰ হ'ব, বহুত বেছি জ্বৰ হ'ব। তাৰপিছত কি হ'ব, ভোক নালাগিব শিশুটিৰ, ঠাণ্ডা লাগিব, তাৰপিছত ভাগৰ বা অত্যাধিক টোপনি। বাচ্চাটো তাৰমানে কোনো ধৰণৰ ৰেছপন্সেই নাথাকিব, খালি শুয়ে থাকিব, কোনো ধৰণৰ আমনি নাই, শুই থাকিব। এইখিনি হৈছে নিমনীয়াৰ বহুত এইকেইটা গুৰুতৰ লক্ষণ, মানে এইকেইটা জানিব লাগে। তাৰপিছত কি কৰিব লাগিব, আপোনালোকে নিমনীয়াৰ পৰা বাচি থাকিবলৈ, নিমনীয়া নহ'বলৈ আপোনালোকে এইকেইটা দিন শিশুটিক কেনেকৈ ৰাখিব? শিশুটিৰ শৰীৰটো ঢাকি ৰাখিব লাগে, টুপি, মোজা, কাণ ধুনীয়াকৈ কাণ কভাৰ কৰি টুপি পিন্ধাব লাগে, তাৰপিছত মোজা পিন্ধাই ৰাখিব লাগে, তাৰপিছত ঊলৰ কাপোৰ পিন্ধাব লাগে এইকেইটা দিন যিটো ঠাণ্ডা দিন হয়। তাৰপিছত
বহুত বেছি ধোঁৱা, মানে শিশুটিক লৈ যায় কিছুমানে যে জুই, এই ঠাণ্ডা দিনত জুই ধৰি যায়, জুই জুই আমি পোৱা বুলি কওঁ, আচলতে জুই যে ধৰে মানে ঠাণ্ডাত সেক দিবলৈ, আচলতে জুইত যিটো ধোঁৱা ওলায় সেইটো একেবাৰে বেয়া, এইটো বেমাৰৰ কাৰণে, এইটো বেমাৰ হ'বলৈ তো জুই ব্যৱহাৰ কৰিব নালাগে, ধোঁৱাৰে ঘৰটো মানে ভৰি থাকিব নালাগে, ধোঁৱা বহুত বেছি বেয়া। আপোনালোকে যদি ভাত ৰান্ধে গেছৰ ব্যৱহাৰ কৰিব লাগে, তাৰপিছত ৰন্ধা আৰু খোৱাৰ আগতে বা শৌচাগাৰৰ পৰা আহোঁতে ভালকৈ হাত চাবোনেৰে ধুব লাগে, তাৰপিছত জন্মৰ পিছৰ প্ৰথম ঘণ্টাতে, মানে জন্ম পোৱাৰ লগে লগে, আপোনালোকে বহুতেই জানেই, বহুতে মানে সকলোৱে জানে, জন্ম পোৱাৰ লগে লগে মাকৰ গাখীৰ দিব লাগে হস্পিটেলত। আজিকালি জন্ম পায়ে, তো হস্পিটেলত জন্ম পালে কি হয়, মাকৰ গাখীৰ পায়েই যায়, যদি চিএচ নহয় বা বাচ্ছাৰ কোনো ধৰণৰ প্ৰব্লেম নহয় বা মাকৰ কোনো ধৰণৰ প্ৰব্লেম নাই, তেতিয়াহ'লে লগে লগে উইথিন হাফ এন আৱাৰত মাকৰ গাখীৰ ব্ৰেষ্ট ফিডিং কৰায়। তাৰপিছত 6 মাহলৈকে কেৱল মাকৰ গাখীৰেই দিব লাগে, কাৰণ মাকৰ গাখীৰত আপোনালোকে সকলোৱে জানে বহুত বেছি প্ৰটিন ভিটামিন মিনাৰেল যিখিনি বেবী এটাক দৰকাৰ, ইমিউনিটিৰ পৰা, ইমিউনিটি ষ্ট্ৰং কৰাৰ পৰা গোটেইখিনি মাকৰ গাখীৰত থাকে, তো মাকৰ গাখীৰে দিব লাগে, তাৰ বাহিৰে বেলেগ একো দিব নালাগে। তাৰপিছত 6 মাহৰ পিছত সেই মাকৰ গাখীৰৰ লগত সংযোগ কৰি বেলেগ অকণমান লাইট ডায়েট খুৱাব লাগে। তো এইখিনিয়ে আপোনালোকে নিশ্চয় বুজি পালে নিমনীয়া নহ'বৰ কাৰণে আপোনালোকে কি কি কৰিব, কাৰণ যদি আজি ভিডিঅ'টি চাই অলপ হ'লেও কিছু মানে ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু চেনেলটি ছাবস্ক্রাইব কৰিব আৰু কমেণ্ট এটা কৰি জনাব।